চিকিৎসাত গাফিলতিৰ বাবে নাওবৈচাৰ এটি কণমানি শিশুৰ মৃত্যু। লক্ষীমপুৰৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। অভিযোগ আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ পৰিষদৰ ৰাজ্যিক সভাপতি আব্দুৰ ৰাজীৱৰ। সামান্য জ্বৰত আক্ৰান্ত হৈ আছিল এটি দুবছৰীয়া শিশু, যাৰ বাবে ভৰ্তি কৰোৱা হৈছিল লক্ষীমপুৰৰ দাস হস্পিটেলত। উল্লেখ্য যে লক্ষীমপুৰ জিলাৰ নাওবৈচাৰ লালুকৰ এটি দুবছৰীয়া শিশু জ্বৰত আক্ৰান্ত হোৱাত ভৰ্তি কৰোৱা হৈছিল লক্ষীমপুৰৰ এটি ব্যক্তিগত চিকিৎসালয় দাস হস্পিটেলত। ভৰ্তি কৰোৱাৰ পিছতে শিশুটিয়ে পোৱা নাছিল উপযুক্ত চিকিৎসা। শিশুটিক অক্সিজেন লগাবলৈও গাফিলতি কৰিছিল চিকিৎসাকৰ্মীয়ে। অৱশেষত কোনো ধৰণৰ উন্নত চিকিৎসা নোপোৱাত মৃত্যুক আঁকোৱালি ল'ব লগা হয় শিশুটিয়ে। ইয়াৰ উপৰিও শিশুটি মৃত নে জীৱিত সেই খবৰ দিয়াটো কৰিছিল গাফিলতি। এনেধৰণে অভিযোগ উত্থাপন কৰিছে পৰিয়ালে আৰু ইয়াৰ উচিত তদন্ত কৰিবলৈ জিলা প্ৰশাসনক দাবী জনাইছে। আপোনাৰ অভিযোগ মানে কি, বৰ্তমান এই নাৰ্ছিং হোমবিলাক যিবিলাক আছে সেইবিলাক সম্পূৰ্ণৰূপে তেওঁলোকে মানে মানুহ মৰাৰ এটা যন্ত্ৰ হিচাপে তেওঁলোকে ব্যৱহাৰ কৰি আছে। তেওঁলোকে নাৰ্ছিং হোম খুলিছে কিন্তু তেওঁলোকক উপযুক্ত কোনো ধৰণৰ ডক্টৰৰ ব্যৱস্থা কৰা নাই। আজি মই স্বচক্ষে আজি মোৰ কালপতিৰ ল'ৰাটো আজি ৰাতিপুৱা ইয়াত এডমিট কৰিছিলে। দুবছৰ বাচ্চাটোৰ বয়স দুবছৰ। এডমিট কৰাৰ পিছত ডক্টৰে ৰাতিপুৱা চালে, কৌশিক দাস নামৰ চাইল্ড স্পেচিয়েলিষ্ট বুলি তেওঁলোকে কৈছে, তেখেতে চালে। চোৱাৰ পিছত আজি গোটেই দিনটো তেখেতক ইয়াত অক্সিজেন দি ৰখা হৈছিলে, কিন্তু সন্ধিয়া মই 7টা বজাত তেখেতক ডক্টৰক ফোন কৰি মাতি আনিলোঁ। আনি পেলাই তেখেতক চাব ক'লোঁ, তেতিয়া তেখেতে ক'লে যে এই বাচ্চাটো আপোনালোকে ৰেফাৰ কৰি দিছোঁ, আপোনালোকে এ এম চিলৈ লৈ যাওক, এইটো পষ্ট ক'ভিডৰ নিচিনা দেখা গৈছে বুলি, চিম্পটম এটা দেখা গৈছে বুলি তেখেতে ক'লে। কিন্তু ৰেফাৰ দিয়াৰ পিছত আমি 45 মিনিটমান ইয়াত এম্বুলেঞ্চৰ কাৰণে ৰৈ আছিলোঁ, কিন্তু তেওঁলোকৰ এম্বুলেঞ্চটো আহি পোৱাত দেৰি হৈছে। সেই 45 মিনিট সময় বাচ্চাটোক অক্সিজেন দিবৰ কাৰণে কোনো এজন পৰ্যাপ্ত ডক্টৰ ইয়াত নাই, আৰু ল'ৰাটো মৃত্যু হৈছে নে নাই এইটো কনফাৰ্ম কৰিবৰ কাৰণে এজন ডক্টৰ ইয়াত তেওঁলোকে ৰখা নাই। এনেকুৱা এটা ডাঙৰ নাৰ্ছিং হোমত এজন ইমাৰ্জেঞ্চি এজন ডক্টৰ নাই। আৰু মই নাৰ্ছক কোৱাৰ পিছত, ছিষ্টাৰক কোৱাৰ পিছত, ছিষ্টাৰে কৈছে ডক্টৰ মাতাৰ দায়িত্ব বোলে তেখেতসকলৰ নহয়, আৰু তেখেতসকলে সেই বাচ্চাটো আকৌ মই চাইল্ড স্পেচিয়েলিষ্ট কৌশিক দাসক ফোন কৰি মাতি অনাৰ পিছত তেখেতে কনফাৰ্ম কৰিছে বাচ্চাটোৰ ডেথ হৈছে বুলি, আৰু এজন ডক্টৰ ইয়াত উপস্থিত নাই। গতিকে তেওঁলোকে কেনেকুৱা ধৰণৰ নাৰ্ছিং হোম চলাইছে, এজন ডক্টৰ নোহোৱাকৈ ইয়াত মানুহে কিয় পেচেণ্ট আনিব? আৰু পেচেণ্টবিলাক আনিছে যদিও কেৱল মাত্ৰ মৃত্যু হ'বৰ কাৰণে এইবোৰ নাৰ্ছিং হোম, কেৱল মাত্ৰ পইচা ঘটাৰ কাৰণে তেওঁলোকে নাৰ্ছিং হোম কৰিছে। মই দাবী উত্থাপন কৰিছোঁ, মই আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ পৰিষদৰ ৰাজ্যিক সভাপতি হিচাপে মই দাবী উত্থাপন কৰিছোঁ, মই এই নাৰ্ছিং হোমৰ বিৰুদ্ধে মই কোৰ্টত যাব লাগিলেও যাম, ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগত মই কেছ কৰিম, অতি শীঘ্ৰে এনেকুৱা ধৰণৰ নাৰ্ছিং হোম বন্ধ কৰিব লাগিব, অন্যথা তেখেতসকলক মই কোৰ্টত এজন এজনকৈ ডক্টৰক মই কোৰ্টত খাৰা কৰিম। আজি তেখেতসকলে যি কৰিছে, আজি মোৰ এই শালপতিৰ ল'ৰাটোৰ লগত যিটো যন্ত্ৰণা দিছে, আজি মই ভাবোঁ যে আগন্তুক দিনত আৰু যাতে কোনো ধৰণৰ বাচ্চা ইয়াত মৃত্যুৰ মুখত পৰিব লগা নহয়, কোনো ধৰণৰ ৰাইজ যাতে আৰু মৃত্যুৰ মুখত পৰিব লগা নহয়, এনেকুৱা নাৰ্ছিং হোম অতি শীঘ্ৰে বন্ধ কৰিব লাগিব, আৰু যদি বন্ধ নকৰে আইনী প্ৰক্ৰিয়াৰ মাজেৰে আমি বন্ধ কৰিম। আৰু এইটো আপোনালোকক আজি কথা দিলোঁ যে আপোনালোকে ছ'চিয়েল মিডিয়াৰ যোগেদি, আজি আপোনালোকে সংবাদ মাধ্যমৰ যোগেদি আপোনালোকক আমি ক'ব বিচাৰিছোঁ, আপোনালোকে এনেকুৱা নাৰ্ছিং হোমৰ বিৰুদ্ধে আপোনালোকে সত্যৰে নিষ্ঠাৰে বাতৰি পৰিৱেশন কৰি এনেকুৱা নাৰ্ছিং হোম যদি বন্ধ নকৰে, তেতিয়াহ'লে কিন্তু এই অঞ্চলত আৰু এনেকুৱা শিশু এনেকুৱা মানুহৰ মৃত্যু হোৱাটো অনিবাৰ্য। কাৰণ তেওঁলোকে কেৱল মাত্ৰ ক'ৰবাৰ পৰা ডক্টৰবিলাক মেনেজ কৰি আনি তেওঁলোকে নাৰ্ছিং হোম চলাই আছে, কেৱল তেওঁলোকৰ কোনো এজন ডক্টৰ ইয়াত উপস্থিত নাথাকে। তেওঁলোকে চৰকাৰী ডিউটি কৰি থাকে, চৰকাৰী ডিউটিৰ পৰা মোটা অংকৰ ধন দি পিনে তেওঁলোকে মাতি আনি নাৰ্ছিং হোম চলাই আছে। গতিকে ইমাৰ্জেঞ্চি এজন পেচেণ্ট মৰি গৈ যোৱাৰ পিছত কনফাৰ্মেশ্যন মৰিছে নে নাই মৰা এইটো কনফাৰ্মেশ্যন কৰিবৰ কাৰণে এজন ডক্টৰ ইয়াত নাই। লক্ষীমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।